হেল্ল' ফ্ৰেণ্ডছ, ৰূপা লাইফ ষ্টাইল চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ ভগৱানে আপোনালোক সকলোকে ভালে ৰাখিছে। আজি বামলা মাছ আৰু আলুৰ ৰেচিপি এটা বনাবলৈ গৈ আছোঁ। তো ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব ওলাইছোঁ। ৰেচিপিটোৰ কাৰণে তিনিটা আলু এয়া ডখৰ ডখৰকৈ কাটি লৈছোঁ আৰু তিনিটা বামলা মাছ লৈছোঁ। এই বামলা মাছকেইটা গৰম পানীত তিয়াই ভালকৈ চাফা কৰি ডখৰ ডখৰকৈ কাটি ল'ম। পিঁয়াজ কাটি লৈছোঁ, লং ইলাচি ডালচেনি লৈছোঁ, ধনিয়া পাত্তা লৈছোঁ, পদিনাৰ পাত লৈছোঁ, পাঁচফোৰণ লৈছোঁ আৰু শুকান জলকীয়া কেইটামান লৈছোঁ। জলকীয়া গুড়ি, হালধিৰ গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, জালুকৰ গুড়ি আৰু দুটা বিলাহী ডখৰ ডখৰকৈ কাটি লৈছোঁ। নহৰু, আদা আৰু কেঁচা জলকীয়া পেষ্ট বনাই লৈছোঁ। বামলা মাছখিনি গৰম পানীত চাফাকৈ ধুই তাৰ ছাইডবোৰ কাটি দিলোঁ, মূৰটো কাটি দিলোঁ আৰু এয়া চাফাকৈ ধুই ডখৰ ডখৰকৈ কাটি হালধি নিমখ সানি ল'লোঁ। গেছটো জ্বলাই গেছত কেৰাহী এখন দিলোঁ। কেৰাহীখনত তেল গৰম হৈ গৈছে। এতিয়া বামলা মাছ কেইটি তেলত ফ্ৰাই কৰি লওঁ লাল হোৱালৈকে। লাল হোৱালৈকে ফ্ৰাই কৰিম। এয়া মাছ কেইপিচ কেইবাবাৰো লৰাই দিয়াৰ পাছত সিজি গৈছে। এতিয়া মাছ কেইপিচ উঠাই থ'ম। সেইখিনি তেলতে পিঁয়াজ দিলোঁ, লং ইলাচি ডালচেনি আনি দিছোঁ, শুকান জলকীয়া দুটা দিছোঁ আৰু পাঁচফোৰণ অলপ দিছোঁ। এইখিনি পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজিম। এতিয়া ইয়াত দিম গুড়া মছলাখিনি, হালধি, ধনিয়া, জিৰা গুড়ি, জলকীয়াৰ গুড়ি, জালুকৰ গুড়ি এইখিনি দিছোঁ আৰু দিম আদা নহৰু, কেঁচা জলকীয়াৰ পেষ্ট এক চামুচ। এইখিনি সিজি গৈছে। ইয়াত বিলাহী দিছোঁ কাটা, বিলাহী কাটা দি এইখিনি লৰাই দিম আৰু দিম অলপ নিমখ, বেছি নহয়। মাছ ফ্ৰাই কৰোঁতেও যিহেতু নিমখ হালধি দিছোঁ, গতিকে নিমখটো কমাই দিছোঁ অলপ আৰু এইখিনি বিলাহীখিনি জহি যোৱালৈকে অলপ টাইম। এয়া বিলাহী সিজি গৈছে মছলাৰ লগত। এতিয়া ইয়াত বইল আলুকণ দি দিম, দি মছলা আৰু তেল আলুৰ লগত মিক্স হোৱাকৈ ভালকৈ লৰাই দিম। এয়া এইখিনি ভাজ খাইছেহি। এতিয়া ফ্লেমটো হাই কৰি দিওঁ। এতিয়া ইয়াত দিম পানী এক গিলাচ। ইয়াত মছলাটো আলুৰ লগত সোমাবৰ কাৰণে পানী দিয়া হৈছে আৰু অকণ গ্ৰেভিটো ৰাখিম। এতিয়া এইখিনি আকৌ 5 মিনিট এটা উতল আহিবৰ কাৰণে ৰাখি দিম। এইখিনি গ্ৰেভিটো হৈ গৈছে। এতিয়া ইয়াত বামলা মাছ ফ্ৰাই কৰাখিনি দি দিছোঁ। এইখিনি আকৌ কিছু সময় উতলাহিবৰ কাৰণে ৰাখি দিম আৰু দিছোঁ গৰম মছলা দি এইখিনি লৰাই আকৌ 3 মিনিট সময় উতলাটা আহিবলৈ ৰাখি দিম। এয়া এইখিনি সিজি গৈছে। এয়া চাওকচোন কিমান সুন্দৰ কালাৰ হৈছে, দেখিছেনে? এতিয়া ইয়াত দিম ধনিয়া আৰু দিম পদিনাৰ পাত দি এইখিনি লৰাই দিম। পদিনাৰ পাত দিলে গেছটো ভাল আহে, ধনিয়াটো আছেই। এইখিনি সিজি গৈছে, হৈ গ'ল ৰেচিপিটো। এতিয়া আমি গেছটো অফ কৰি দিম আৰু 5 মিনিটৰ কাৰণে ঠাণ্ডা হ'বলৈ ৰাখি দিম, তেতিয়াহে টেষ্টটো ভাল আহিব।
বন্ধু বান্ধবী সকল, আপোনালোকে যদি বামলা মাছ আলু ৰেচিপিটো ভাল পাইছে তেনেহলে মোৰ ভিডিওটো লাইক কৰিব, শেয়াৰ কৰিব, কমেন্ট কৰিব। যিসকল বন্ধু বান্ধবী আজি মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিয়ে, নতুন নতুন ভিডিঅবোৰ প্ৰথমতে চাবলৈ ওচৰতে থকা ঘণ্টাটো টিপি দিব, সম্পূৰ্ণ ভিডিঅ'টো চাইহে কমেন্ট কৰিব বুলি আশা ৰাখিলোঁ। ইমান সময় ধৰি মোৰ ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ। আকৌ এটা নতুন ৰেচিপি লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ আহোঁ।